লাহৰি ঘাটৰ বিধায়ক আসিফ নজৰৰ সাম্প্ৰদায়িক বিষবাস্প বিয়পোৱাৰ চেষ্টা বিধায়ক আসিফৰ বিৰুদ্ধে লাহৰি ঘাট থানাত ৰুজু দুটাকৈ গোচৰ নিৰ্বাচনী সভাত বিতৰ্কিত মন্তব্য কৰিছিল কংগ্ৰেছ বিধায়কজনে আন্দোলন আছিল মস্ত এটা ফাঁকি এ পৰ্যন্ত অসমত কাৰ অধীনত মাত্ৰ এজনে জনাইছে নাগৰিকত্বৰ আবেদন শিৱসাগৰত নিৰ্বাচনী প্ৰচাৰ সভাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰিলে তথ্য অসমসহ উত্তৰ পূবত সূচনা হৈছে উন্নয়নৰ নতুন দিগন্ত কংগ্ৰেছৰ দিনতকৈ চাৰিগুণ অধিক ধন দিয়া হৈছে উত্তৰ পূবলৈ অগ্ৰণী ইংৰাজী সংবাদ পত্ৰ দ্য আছাম ট্ৰিবিউনক দিয়া সাক্ষাৎকাৰত ক'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিল্লী চৰকাৰৰ শিক্ষামন্ত্ৰী আতিচি ডিব্ৰুগড় আৰু তেজপুৰত আপৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাবলৈ অসমত উপস্থিত আপৰ নেত্ৰী আতিচি মাৰ্লেনা অসমত ভৰি থৈ এবাৰ ৰাজ্যখনত আপে খাতা খুলিব বুলি দাবী আতিচি ইখনৰ পিছত সিখন ৰাজ্যত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ বিৰোধীৰ মিথ্যাচাৰক উফৰাই পুনৰ বিজেপি ক্ষমতালৈ আনিবলৈ আহ্বান প্ৰধানমন্ত্ৰী মোদীৰ মহাৰাষ্ট্ৰৰ কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ মোদীৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে অসমলৈ আহিব কেইবাগৰাকীও ভি ভি আই পি কাইলৈ উত্তৰ পূবলৈ আহিব অমিত শ্বাহ ৰাজনাথ সিং লখিমপুৰত অমিত শ্বাহৰ আৰু অৰুণাচলৰ নাম চাই ৰাজনাথ সিঙৰ জনসভা চি এ এৰ জৰিয়তে এতিয়ালৈ কেৱল এজন লোকে কৰিছে আবেদন তাৰ বিৰুদ্ধে এই আইনৰ জৰিয়তে লাখে লাখে লোক অসমলৈ আহিব বুলি কোৱাৰ বিপৰীতে বৰাক উপত্যকাত মাত্ৰ এজনে কৰিছে আবেদন চি এ এ আন্দোলনক ভুৱা আখ্যা দি মুখ্যমন্ত্ৰীয়ে ক'লে যে চি এ এৰ বিৰুদ্ধে ইয়াৰ উত্তৰ দিবই লাগিব গঞ্জৰ ৰামকৃষ্ণ নগৰত শিহৰণকাৰী হত্যাকাণ্ড তিনি কণমানি সন্তানক হত্যা কৰাৰ লগতে সাত বছৰীয়া ভগ্নীকো গুৰুতৰভাৱে আঘাত কৰি আত্মহননৰ চেষ্টা মহিলাৰ সংকটজনক অৱস্থাত দুয়োকে শিলচৰ মেডিকেল কলেজ হাস্পাতাললৈ প্ৰেৰণ মুখ্যমন্ত্ৰীৰ সকিয়নিৰ পিছতে হাফিজ ৰশিদ আহমেদ চৌধুৰীৰ ওলোট আখৰ আই এছ আই এছৰ সমৰ্থক তৌছিফ আলী ফাৰুকীক চিনি নাপাওঁ বুলি মন্তব্য হাফিজৰ কৰিমগঞ্জৰ কংগ্ৰেছ প্ৰাৰ্থী তথা জ্যেষ্ঠ অধিবক্তা হাফিজে আদালতত যুক্তি দৰ্শাব বুলি প্ৰকাশ কৰিছিল তৌছিফৰ পিতৃয়ে ৰাজ্যৰ দুই বিজেপি প্ৰাৰ্থীক ইছলামিক সংগঠনৰ ফটোৱা দৰং ওদালগুৰি দিলীপ শইকীয়া আৰু নগাঁৱৰ সুৰেশ বৰাক ফটোৱা জাৰি কৰিলে অল আছাম ইছলামিক ৰিচাৰ্চ চেণ্টাৰে দুই প্ৰাৰ্থীক 550খন মাদ্ৰাছা বন্ধ কৰাৰ উত্তৰ বিচাৰিলে সংগঠন